কপিলি নৈৰ পিছত এবাৰ হাৰিয়া নৈৰ তাণ্ডৱ হাৰিয়া নৈৰ বাঢ়নি পানীয়ে প্লাবিত কৰিলে কামপুৰ ৰাজচক্ৰৰ অন্তৰ্গত তেতেলিখৰা আৰু নিজ কামপুৰ গাঁও পঞ্চায়তৰ প্ৰায় পঞ্চাশখন গাঁও বছৰৰ তৃতীয়টো বানে তচনচ কৰিলে হাজাৰ হাজাৰ বিঘা কৃষিভূমি তেতেলিখৰা বৰকল সংযোগী পথৰ ওপৰতো এককাল পৰ্যন্ত পানী সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা ঘৰৰ ভিতৰতো একাঁঠু পৰ্যন্ত পানী হোৱাত ওখ ঠাইত আশ্ৰয় লবলগীয়া হৈছে বানাক্ৰান্ত ৰাইজে পশুধন আৰু মানুহৰ বিলাই বিপত্তি নোহোৱাৰ অৱস্থা হৈছে খাদ্য সংকটত ভোগা দক্ষিণপাট পঞ্চায়তৰ বানাক্ৰান্তৰ ওচৰত শনিবাৰে উপস্থিত হলগৈ নগাঁও সমষ্টিৰ বিধায়ক ৰূপক শৰ্মা দক্ষিণপাট পঞ্চায়তৰ বৰকলাত বানপীড়িত ৰাইজৰ কাষত উপস্থিত হৈ তেওঁলোকক খবৰ লোৱাৰ লগতে অঞ্চলটোৰ বান পৰিস্থিতিৰ বুজ লয় বিধায়কগৰাকীয়ে লগতে বানাক্ৰান্ত পৰিয়ালসমূহৰ মাজত বান সাহায্য সামগ্ৰী প্ৰদান কৰে বিধায়ক ৰূপক শৰ্মাই দক্ষিণপাট পঞ্চায়তৰ বৰকুলা গাঁৱত কপিলিৰ আজি দাঁতিকৰা অঞ্চলত আমি দেখা পালোঁ যে গোপালে তাত বহুত লোকৰ বানত ক্ষতিগ্ৰস্ত হৈছে আৰু আজি আমি তাত নিজে গৈ বান বিধ্বস্ত লোকসকলক আমি বান সাহাৰ্য বিতৰণ কৰিছোঁ তেওঁলোকৰ আমি খবৰ লৈছোঁ লগতে যিধৰণে বানৰ যিটো পৰিস্থিতি আমি তাত বুজ লৈছোঁ আৰু আমাৰ ব্যক্তিগতভাৱে সাহাৰ্য দিয়াৰ উপৰিও চৰকাৰৰ ফালৰ পৰা যিখিনি সাহাৰ্য আমি তাক সাহাৰ্য ব্যৱস্থা কৰি দিছোঁ আৰু যিধৰণে আমি দেখা পাইছোঁ যে কপিলিৰ বান যিটো ভয়াৱহ অৱস্থা হৈছে আৰু আজি আমি দেখাত প্ৰায় শতাধিক ঘৰ ক্ষতিগ্ৰস্ত হৈছে আৰু যেতিয়া এইসকলক ইতিমধ্যে লৈ আজি দাঁতিকাষৰীয়া অঞ্চলত আহি পেলাই তেওঁলোকে অস্থায়ী শিবিৰ আনি ঘৰ বনাই নিছে আজি আমি গৈ প্ৰত্যেক ঘৰক আমি খবৰ লোৱাৰ লগতে তেওঁলোকক আমি যিখিনি পাৰোঁ আমি সাহাৰ্য বিতৰণ কৰিছোঁ যোগীঘোপাৰ হৰিপানীত জালৰ বজাৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত গঢ়ি উঠিছে এই জালৰ বজাৰ বাৰিষা মাছৰ উজান উঠাৰ সময়ত জালৰ চাহিদা বৃদ্ধি পোৱাৰ ফলত পথন দাঁতিত জালৰ বজাৰ গঢ় লৈ উঠিছে পূৰ্বতে বিভিন্ন কৰ্মৰ সৈতে জড়িত এইসকল লোকে লকডাউনৰ ফলত কৰ্মহীন হৈ পৰাৰ পিছত জাল গোঠাত লাগি পৰিছে আন একাংশই পূৰ্বৰ পৰা জাল গুঠি আহিলেও লকডাউনৰ ফলত বজাৰৰ অভাৱত পথৰ দাঁতিত জাল বিক্ৰী কৰি আছে ঘাইপথেৰে যাতায়াত কৰা দূৰ দূৰণিৰ লোকে বজাৰখনৰ পৰা জাল ক্ৰয় কৰি নিবলৈ আৰম্ভ কৰিছে আগবঢ়াইছো আমাৰ সাংবাদিক উপানন্দ শৰ্মাৰ এক ৰিপৰ্ট বঙাইগাঁও জিলাৰ যোগীঘোপাৰ এয়া হৰিপানী আৰু হৰিপানী ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত মই দেখুৱাবলৈ বিচাৰিছোঁ এখন জালৰ বজাৰ গঢ়ি উঠিছে আৰু পথচাৰীসকলে অহা যোৱা কৰাৰ সময়ত ইয়াতে বিভিন্ন সময়ত জাল আদি ক্ৰয় কৰি লৈ যায় বাবে ইয়াতে বজাৰখন ডাঙৰ হৈ যোৱা পৰিলক্ষিত হৈছে যিহেতু বাৰিষা কাল আৰু মৎস্য চিকাৰ কৰাৰ সকলোৰে এটা অভ্যাস থাকে মাছ মৰা এটা অভ্যাস থাকে গতিকে জাল বিচাৰি তেওঁলোকে বিভিন্ন ঠাইত যায় কিন্তু এতিয়া দেখা গৈছে যে হৰিপানীত ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এইসকল লোকে ইয়াতে জাল নিৰ্মাণ কৰিছে আৰু ইয়াতে জালসমূহ বিক্ৰী কৰি তেওঁলোকে জীৱিকা নিৰ্বাহ কৰা পৰিলক্ষিত হৈছে আপুনি কিমান দিনৰ পৰা ইয়াৰ জাল নিৰ্মাণ কৰি আহিছে ইয়াতে মানে মই আগৰ পৰা কৰি আছোঁ কিন্তু এই জেগাতে এই লকডাউনৰ কাৰণে বজাৰ তাজাৰ মানে বন্ধ হৈ গৈছে বন্ধ হোৱাৰ কাৰণে মানে এতিয়া এই ৰাস্তাৰ কাষত মানে বিক্ৰী হৈ আছে দাম মানে বিভিন্ন ধৰণৰ দাম আছে ধৰক 200 টকা 300 টকা বা 500 টকা 1000 টকাৰ জালো আছে হয় এইটো দিয়ে কোনো ৰকম মানে হাজিৰাটো আমাৰ থাকে আৰু কি সেইটো দিয়ে মানে আমি পোহপাল কৰি আছোঁ গ্ৰাহক মানে বিভিন্ন ধৰণৰ মানুহ আহে বিভিন্ন জেগাৰ পৰা আহে মানে এইফালেদি গাড়ী দি যাওঁতে চাই হ্যাঁ চাওঁতে কোনোবাৰ যদি মানে দৰকাৰ আছে হ্যাঁ তেনেকুৱা দৰকাৰ আছে গাড়ীখন ৰখাই মানে সিহঁতে মানে কিনি লৈ যায় তাৰ ভিতৰত আমি ধুবুৰীৰ সিফালৰ মানুহ কিনি লৈ যায় আৰু ইফালে গুৱাহাটী হ্যাঁ নলবাৰী ইফালৰ মানুহ মানে লৈ যায় আৰু কি মই এই দেখুৱাব বিচাৰিছোঁ এওঁলোকে প্ৰথমতে বজাৰত এইসমূহ জাল বিক্ৰী কৰিছিলে কিন্তু দেখা গ'ল যে লকডাউনৰ পিছত এওঁলোকৰ বজাৰসমূহ বন্ধ হৈ পৰিল আৰু যিহেতু এওঁলোক জাল প্ৰস্তুত কৰিয়ে এওঁলোকৰ জীৱিকা নিৰ্বাহ কৰে জাল বিক্ৰী কৰিয়ে জীৱিকা নিৰ্বাহ কৰে গতিকে এই লকডাউনৰ পিছত এওঁলোকৰ বজাৰসমূহ বন্ধ হৈ গ'ল আৰু যাৰ কাৰণে তেওঁলোকে পথৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত এজন এজনকৈ বিক্ৰী কৰিব আৰম্ভ হয় দেখা গৈছে এই পৰম্পৰা আৰম্ভ হোৱাৰ পিছত শেহতীয়াভাৱে এই জালৰ বজাৰখন ডাঙৰ হৈ পৰে আৰু যিহেতু বাৰিষা কাল আহি পাল তেওঁলোকৰ বজাৰখন আৰু এই হৰিপানীৰ এই ঠাইখিনি জালৰ কাৰণে বিখ্যাত হৈ পৰিল এতিয়া ৰাষ্ট্ৰীয় ঘাইপথেৰে অহা যোৱা কৰাৰ সময়ত বিভিন্নজনে এইদৰে
জাল ক্রয় করে আর জাল সমূহ নিজের ঘর নি মাছ মরা আদিত ব্যবহার করা পরিলক্ষিত হয়েছে। আর এই সকল লোকে এইদরে জাল বিক্রি করে পরিয়াল